Everyone, this is Sharma Bhai, and you are watching Sharma Bhai 27 vlog. So, aji ekhon biyat aisu Zoo Roadot. Jagatu naam hoy Nigaji Palm Roadot ase. To bolo video to arambho koru. Oya Nigaji Palm Road tur bhitor malu. Aro itia jai aisu biyaloi. Bhitor dekham apnak decoration board. কেনেকা ডেকোরেশন কৰিছে এ আগত গাইস বিয়াখন তাতে পাতা হৈছে আপুনি পেন্ডেল বুঢ়ি হৈছে এসব ইয়াতে পাতা হৈছে ভিতৰ লৈ যাম বলো ইয়াখনত আহিলো গাইস এ স্টার্টাৰত দিছে জিলাপি আৰু সা সা নহয় কফি খামা কৰিব কফি এটা কফি খাইছো বহুত ভাল লাগিছে আৰু খানা বুড এখন কি খানা দিয়ে তো ভিডিওটো পুরা একদম এন্ডলৰ চাই থাকিব সব গাইস ইমান ধুনিয়া কে বনাইছে সব সব গাইস ইমান বঢ়িয়া অলপ দেউক বহাই দি গাইস ইয়াতে লাইনত লাগিছো যাতে খাবো কাৰণে আপুনি লাইন লগাব লাগিব লাইন লগাম তো ব্লক গাইস ইয়াতে লাইনত লাগিছো যাতে খাবো কাৰণে আপুনি লাইন লগাব লাগিব লাইন লগাম তো ব্লক নান আৰু মাটন লৈছো আৰু লম চাৰি ওকে মাছ আৰু মাংস লৈছো গাইছ ভাতৰ লগত এসব গাইছ ভাত খোৱাৰ পিছত এই দিছে দৈ আৰু মিঠাই দিছে লাষ্টত এসব তো গাইস আজি বিয়াখনত বহুত ভাল খানা আছিলে আৰু খানাত প্ৰথম ষ্টাৰ্টিঙত আছিলে পনীৰ পকোৰা জিলাপি আৰু কফি আছিলে ষ্টাৰ্টিঙত তাৰপিছত যেতিয়া খোৱা সময় হ'ল তেতিয়া ভাত মটন এগ আৰু বিভিন্ন ধৰণৰ খানা আছিলে সেইখিনি মই খোৱা নাই সেইকাৰণে আপোনালোকক দেখুওৱা নাই আৰু ক'ব পাৰিলোঁ যে নানৰ লগত মাটনো লৈছিলোঁ বহুত ভাল লাগিলে নানৰ মাটন খাই পেলাই তাৰপিছত লাষ্টত চুইট ডিছ আছিলে মিঠাই আৰু দৈ আছিলে দৈ পাহৰি যাওঁ সেইকাৰণে মনত পেলাব চেষ্টা কৰিছোঁ গাইজ আৰু লাষ্টত একদম পাণ তামোল এইবিলাক আছিলে পাণ তামোল নাখালোঁ ভাল নালাগে এইখিনিয়ে আৰু দেখাব চেষ্টা কৰিম চাওক গাইছ ইয়াতে দুটা ৰাস্তা ওলায় এইফালেদি যেতিয়া এণ্ট্ৰি কৰিলোঁ এইটো এক্সিট ৰাস্তা চবৰে ঘৰ আছে সেইফালেদিও আপুনি ওলাব পাৰে দুটা ৰাস্তাত বনাইছে মানে এণ্ট্ৰি এক্সিট যাতে মানুহৰ দিগদাৰি নহয় চাওক এইটো চাগে ৰাস্তা বা ঘৰ হয় চিয়লি নাজানো কিন্তু মোষ্টলি ৰাস্তাই থাকে চাওঁ ৰ'ব বোলো অ চৰি গাইজ এইটো মানে ৰাস্তা এন ৰাস্তা মানে ৰাস্তাটো বন্ধ হ'লে হ'লেও চবে গাড়ী চাড়ী ওলাব পাৰিব নেকি না গাড়ী ওলাব নোৱাৰে ইয়াতে মানে ঘৰ আছেতো সেইকাৰণে এই ৰাস্তা বন্ধ কৰি দিছে চব সেইকাৰণে এইটো ডেড এন বুলি কয় ৰাস্তাটো এইটো ডেড এন ৰাস্তা হয় চাওক চবৰে ঘৰ মাটি আছে ইয়াতে চাওক আৰু বিয়াখন তাতে হৈ আছে ভিতৰত ইমান ধুনীয়াকৈ পাতিছে
সবরে ঘর বাড়ি ইয়াতে বহুত মানুহ আহিছে বিয়াখনত, ভাল লাগিছে লগ চক কৰি। আৰু যাক চিনি নাপাওঁ তেওঁলোককো চিনি পা চিনাকি হ'লোঁ। অতিবাহ চলি আছে গাইজ, চাওক অলপ পইচা লাগছে কি ইয়াতে হবে নাই আর মন্ত্র কয়েছে মন্ত্র গীত গাই আছে গাইজ। ভিডিওটো ইয়াতে এন্ড কৰিলোঁ গাইজ। ভিডিওটো ভাল লাগিলে লাইক শেয়াৰ আৰু সাবস্ক্রাইব কৰিব নাপাৰিব। ধন্যবাদ। থেংকস ফৰ এভৰিথিং এণ্ড সি ইউ নেক্সট টাইম।